লগত যে হেমন্ত বৰাৰ কিবা এটা সম্পৰ্ক আছে সেই সন্দেহটো কিন্তু ময়ো কৰিছোঁ। সেইবিলাক বাৰু বুজিছোঁ, কিন্তু এটা বলিয়া মানুহৰ কথাত কিবা এটা ওলালেও আমাৰ ই কেনেকৈ জড়িত হ'ল? ইটো এটা নতুন মানুহ, এখন নতুন ঠাইলৈ আহিছে। ইটো সেই নতুন ঠাইটোকতে কিজানি ৰণৰ কিবা পুৰণি কাহিনী লুকাই আছে, আমিতো ক'ব নোৱাৰোঁ। মামা, তোমাৰ বাৰু সেই ঘড়ীটোৰ কথা মনত আছেনে? ঘড়ী? অঁ, সেই ৱাল ক্লকটো। মই আচলতে সেই ঘড়ীটোহে ভালকৈ চাবলৈ তালৈ গৈছিলোঁ। আচৰিত কথা, ঘড়ীটো সেউজবাৰীত কেনেকৈ ওলাল? পীতাম্বৰ? কোন পীতাম্বৰ? এখন মোহে দোকান, আজি 10-12 বছৰ ধৰি মোহে চলাই আছোঁ। 10-12 বছৰ? কিন্তু গেটৰ ভিতৰততো পীতাম্বৰৰ দোকান আছিল। পীতাম্বৰ তামুলী যে খুব যে ভাল ঢোল বজায়। জানো আপুনি এইবোৰ কি কৈছে? আমি পীতাম্বৰ নামেই শুনা নাই। এহেঁতকেইটা আহিব লাগিছিল এতিয়া, বিজুলী মাৰিছে, বৰষুণ দিব এতিয়া। আহিব আৰু, নন্দিনীয়ে ফোন কৰিছে নহয়, তুমি বৰ তত নাইকিয়া কৰা, যোৱা যোৱা কাপোৰ খোল। আহিল চাগে। আহিলিনে? হওক দে, তই যে মন্দিৰলৈ গৈছ, পিছে ভোলানাথ কি বিচাৰিলি? মই আৰু কি বিচাৰিম? সেইটো হয়, তহঁতি যাক বিচাৰিছিলি তাক পালিয়েই। কিয় বহ আকৌ, মই যাওঁৱেই নেকি? যাওঁৱেনে? ৰ, আজি তোক নেৰিছোঁ, থাকিব লাগিব তই। কালিতো ছানডে, আমাৰ দিগন্ত আহি আছে, বঢ়িয়াকৈ আড্ডা মাৰ দে, জমিব, মই কাপোৰটো চেঞ্জ কৰি আনো। থাকা থাকা, মই দাদাহঁতৰ কথাটো জনাইছোঁৱেই, তুমি বহাচোন। তই এনেকৈ ভিতৰলৈ গুচি আহিলি যে, তহঁতো মন্দিৰলৈ গৈছিলি নন্দিনী? ৰণে তাতো কিবা আপুনি নহয় বুলি ক'লে নহ'ব নহয়। আজি কিমান দিনৰ পৰা মই ইয়ালৈ আহি আছো, মইতো সদায় বস্তুবোৰ ইয়াৰ পৰাই কিনো। কিনিব পাৰে, সেই বুলি মোৰ দোকানখনক আনৰ দোকান বুলি ক'লে মই মানি ল'ম নেকি? অ' ফৰণ, এইবোৰ কথা এতিয়া বাদ দিয়া না, ব'লা না যাওঁ ব'লা। তুমি ৰ'বা, তেওঁ মিছা কথা কৈছে, কিন্তু মই জানো এইখন পীতাম্বৰৰে দোকান। কি হৈছে অ'? চাওকচোন দেউ, এইজন বা ক'ৰ পৰা আহিছে, তেতিয়াৰ পৰা মোক জ্বলাই মাৰিছে। তই ৰ, কথাটো কি হৈছে মোক কওকচোন। নহয় মানে মই কৈছোঁ যে এই দোকানখনৰ গৰাকীজনক মই খুব ভালদৰে চিনি পাওঁ। আপুনিতো চাগে বহুদিনৰ পৰাই আছে, আপুনিয়ে কওকচোন, গেটৰ ভিতৰ দোকানখন জানো পীতাম্বৰ তামুলী নহয়? পীতাম্বৰ? অঁ, বৰ ভাল ঢুলীয়া আছিল যে। কিন্তু পীতাম্বৰ তামুলীক আপুনি কেনেকৈ জানে? তাৰমানে? নহয়, এখেতৰ বয়সটো চাইহে কৈছোঁ। এখেতৰ কথাটো মিছা নহয়, এটা সময়ত পীতাম্বৰ তামুলীয়ে ইয়াতে দোকান দিয়াটো হয়, কিন্তু ইয়াতো 35-37 বছৰ আগৰ কথা। মোৰ দেউতাই এই মন্দিৰৰ পূজাৰী আছিলে, মই তেতিয়া সৰু, মই তেতিয়া দেউতাৰ লগতে মন্দিৰলৈ অহা যোৱা কৰিছিলোঁ। শুনিলা শুনিলা নন্দিনী, আপুনি জানে তেওঁ এতিয়া ক'ত আছে? নাই নাই, আমিতো তেওঁক দোকান দিয়াহে দেখিছিলোঁ, কিন্তু ইমান দিনে ক'ৰ মানুহ ক'লৈ গ'ল সেয়া কোনে জানে। নন্দিনী, তই যদি ভাব ৰণৰ এই অৱস্থাটোৰ কাৰণে তহঁতৰ বিয়াখন। বিয়া? ৰণৰ এই অসুখটোৰ লগত আমাৰ বিয়াখনৰ কি সম্বন্ধ বাইদেউ? আজিও মই মন্দিৰত আমাৰ ভৱিষ্যত জীৱনৰ কাৰণে মংগল কামনা কৰি আহিছোঁ, কিন্তু বাইদেউ মই কথাটো আগতে দেউতাকো কৈছোঁ,
ৰণ নহ'লে মোৰ ভৱিষ্যত কেতিয়াও সম্পূৰ্ণ নহয়। আৰু তেওঁৰ সুখ দুখ সকলোতে মই তেওঁৰ লগতে থাকিম। নাই নাই, তহঁতে আননেচেচাৰী চিন্তা এটা কিয় ল'ব খুজিছ? এক মিনিট ৰচোন ৰচোন, চাইক্ৰেটিষ্টৰ ওচৰত মই কিয় যাম? অ' তহঁতে চাগে ভাবিছ মোৰ মাথা গণ্ডগোল হৈছে বুলি। হা, তোক পগলা বুলি ভবা হ'লে মই মোৰ খুলখালিজনী বিয়াজনী তোৰ লগত ঠিক কৰোঁ। কিন্তু আই মিন, তই যে কিছুমান আচৰিত ধৰণৰ কথা কৈ আছ, অদ্ভুত ধৰণৰ কাম কৰি আছ, মেবি এইবিলাকতো বেমাৰো হ'ব পাৰে। তই এবাৰ চেক আপ কৰাই ল। থত, ডক্তৰে কি চেক আপ কৰিব? তহঁতেওতো পৰীক্ষা কৰিব পাৰ। আমি অঁ, যদি মোৰ সঁচাকৈ মূৰৰ গণ্ডগোল হৈছে তে মই চবতে খেলি মেলি কৰিম। গতিকে তই মোক সোধ আমাৰ ৰুম নম্বৰ কিমান আছিল। ঠিক আছে, কিমান? ছিক্স। আমাৰ হোষ্টেল ছুপাৰ এন কে জি নৱকুমাৰ গোহাঁই, আমাৰ স্বৰ্গদেউ। আৰু আমাৰ হোষ্টেলৰ সন্মুখত যে পাণ বজাৰৰ চেৰা বানো উৰ্মি চেটাৰ্জী, তেতিয়া বাৰাণ্ডাত বহি যে তয়েতো গান গাইছিলি। मेरे सामने वाली खिड़की में एक चांद का टुकड़ा रहता है। मेरे सामने वाली खिड़की में एक चांद का टुकड़ा रहता है। अफसोस है वो कि वो मुझसे कुछ उखड़ा उखड़ा रहता है। मेरे सामने वाली खिड़की में एक चांद का टुकड़ा रहता है। কি হল, তোমালোকে ইমান চিঞৰিছা যে? শুনিলিতো ৰণ, আমি গান গালে এওঁলোকে চিঞৰা বুলি কয়। কওক, বুজিছে বাইদেউ, ই আচলতে মোৰ টেষ্ট লৈছিল। টেষ্ট মানে? নহয়, মোৰ মূৰটো ঠিক আছে নাই চাবলৈ পৰীক্ষা কৰিছিল। কেনেবাকৈ যদি তাৰ মৰমৰ খোলখালিকৰ জীৱনটো বৰবাদ কৰি দিওঁ। কিন্তু লাভ নাই ব্ৰাদাৰ, অ' চৰি ব্ৰাদাৰ ইন ল, আমাৰ প্ৰেমৰ বান্ধোন বৰ মজবুত, চেষ্টা কৰিলেও ছিঙিব নোৱাৰি নে কি কোৱা? বাৰু বাৰু, এবাৰ ঘূৰি উঠিলে চোৱা, মোৰ ভাত পানী কিন্তু ৰেডি হৈ আছে। এৰা, এই দিগন্তটোৱে দেখোন বৰ দেৰি কৰিছে, কিবা হ'ল তাৰ? আপুনি এইটো কথা মোক এতিয়া কৈছে? আৰে মই আপোনাক কিমানবাৰ কৈছোঁ যে ঘৰটোৰ ওপৰত নজৰ দিয়ক, আৰে তাৰে কোনোবা এজনক কনফিডেঞ্চত লওক। কিন্তু ছাৰ, আমি যদি তেনেকুৱা কিবা এটা কৰিছোঁ বুলি মানুহজনে গম পায়? আৰে কেনেকৈ গম পাব, সেই ঘৰটোতো বহুত মানুহ আছে, মালি, ড্ৰাইভাৰ, ভাতানি আৰু দত্ত। এটা কথা হয়তো আপুনি নাজানে। মানে ছাৰ? আমাক আচলতে একমাত্ৰ এইবোৰ মানুহে ভয় কৰে, কিবা এটা ক'লে শুনে। চেষ্টা কৰক, মই যেতিয়া কাৰোবাৰ ওপৰত সন্দেহ কৰোঁ, মষ্ট অফ দ্য টাইম সেই সন্দেহটো প্ৰমাণ হৈ আহিছে। অঁ, চাৰে আঠটা হ'ল, মই আহোঁ, এফালে যাবলগীয়া আছে। নিশ্চয় সেউজবাৰীলৈ যাব চাগে? হয়, আজি এটা পুৰণা দিনবোৰ মানে কলেজীয়া দিনবোৰলৈ উভতি যোৱাৰ চেষ্টা কৰিছোঁ। বাৰু, হেল্ল' ছাৰ, হয় ছাৰ, আছে ছাৰ, ছাৰ স্পি ছাৰ, ছাৰ কিয় দুগন্ত নাহ নেকি? আমি ৰৈছোঁ নহয়। নাহ কিয়? এইবোৰ আৰু কি ক'বি, আমাৰ এক্সাইজ মিনিষ্টাৰ ভনীয়েক আৰু ভনীজোৱাই বোকাখাটলৈ আহিছে কাৰোবাৰ নিমন্ত্ৰণ ৰক্ষা কৰিবলৈ, ৰাতিয়ে গুৱাহাটীলৈ ঘূৰি যাব। এছ পি চাহাবে মোক গোলাঘাট ডিষ্ট্ৰিক্টটো পাৰ কৰি দিবলৈ দায়িত্ব দিছে, গতিকে হ'ব হ'ব দে। এটা কথা কি জানো, ৰণ একেবাৰে ঠিক আছে, লগ পালে চব কম দে। হেৰা, ই নাহে বুজিছা? বতৰটোৱে যে কি কৰিছে নহয়, আমাক ভাতটো দিয়ে দিয়ে আৰু, খাই বৈ শুই থাকো। এই ঘড়ীটো মই আগতেও দেখিছোঁ মৌচম, এনেকুৱা ঘড়ীটো এটাই আছে বুলি মই কেতিয়াও কোৱা নাই, গতিকে নহয়, এনেকুৱা নহয়, এইটো, সেই ঘড়ীটোকে মই আগতেও দেখিছোঁ, সেইদিন দুদিন নহয় বহুবাৰ দেখিছোঁ।
ৰঙৰ কুৰ্তাটোত কিন্তু তোমাক বঢ়িয়া লাগিছে দেই। আচলতে মই জন্মৰ পৰাই ধুনীয়া যে। মোৰ গাত সোমাবলৈ পাই এই কুৰ্তাটো জীৱনে ধন্য হৈছে। যেনেকৈ তুমি মোৰ জীৱনলৈ আহি ধন্য হৈ গৈছা। হ'ব হ'ব মিষ্টাৰ হেনচাম, এতিয়া শুই থাকা, ভয় নকৰিবা। কৰিলো কি লাভ হ'ব, তুমিতো মোক। এই বেয়া কথা নক'বা দেই। ঐ কাইলৈ জিনি আহিব জানা। জিনি? আচ্ছা, আমাৰ কাৰ্তিককো মাতি পঠিয়াওঁ নেকি? একেবাৰে তোমালোকৰ পিজিজনী লাগিব, হয়নে নহয়? শুই থাকা এতিয়া, গুড নাইট। ইমানকৈ কি চাইছে? সেইটো এটা পুৰণি ঘড়ী, নিয়মমতে চাবি দিওঁ, সেই চলি আছে। আহা বহাহি। এই ঘড়ীটো মই আগতেও দেখিছোঁ। অবভিয়াছলি
তুমিতো কালি নন্দিনীহতৰ লগত ইয়ালে আহিছিলা। আহা। নহয়, মই কালিৰ কথা কোৱা নাই। এই ঘড়ীটো মই আগতেও দেখিছো। মৌসম, এনেকুৱা ঘড়ীটো এটাই আছে বুলি মই কেতিয়াও কোৱা নাই। গতিকে নহয়, এনেকুৱা নহয়। এইটো সেই ঘড়ীটোকে মই আগতেও দেখিছো। সেদিন দুদিন নহয়, বহুবাৰ দেখিছো। তই তেখেতক ক্ষমা খোজাটো উচিত। আৰে আফটাৰ অল তেখেত এজন বয়সস্থ মানুহ। ইউ আৰ ৰাইট মামা, মই তেখেতক ক্ষমা খোজাটো উচিত হ'ব। কাৰণ এতিয়া হেমন্ত বৰবৰা এজন বয়সীয়াল মানুহ। আচলতে এই ঘড়ীটো ৰণ, তই ইয়াত কি কৰিছ? তেওঁ মোৰ ওচৰলৈ আহিছে এটা বৰ ডাঙৰ কথা ক'বলৈ। এই ঘড়ীটো বোলে তেওঁ কালি নহয়, আগতেও বহুবাৰ দেখিছে। অঁ, দেখিছোঁ। আচলতে এই ঘড়ীটো এসময়ত আমাৰেই আছিল। মই কালিয়ে কথাটো কাৰ আগত কি কথা কৈছ? এজন বয়সস্থ মানুহৰ আগত তই এইবিলাক কথা কৈছ? প্ৰত্যেকটো কথাৰে এটা লিমিট থকা আছিল। মই ধেমালি কৰা নাই, এই ঘড়ীটো এদিন আমাৰে আছিল। ৰণ, ছাৰ আপুনি মোক ক্ষমা কৰিব, মই বৰ লাজ পাইছো। নাই নাই, তুমি কিয় লাজ পাইছা? কিন্তু সঞ্জয়, এটা কথা বাৰু বৰ আচৰিত নহয়নে? ছাৰ, আজিকালি ল'ৰা হৈ এটা আওপৰণি ঘূৰিক লৈ তেওঁ ইমান ব্যস্ত হৈ পৰিছে কিয়? এনিৱে, তুমি তেওঁক বেছিকৈ একো নক'বা, বহা, ব্ৰেকফাষ্ট কৰি যাবা। ন' থেংকছ ছাৰ, মই আহোঁ ছাৰ। সঞ্জয়, ছাৰ মেবি হি ইজ ছাফাৰিং ফ্ৰম ছাম মেণ্টেল ডিজৰ্ডাৰ। তেওঁ মানসিকভাৱে বৰ সুস্থ নহয় নেকি? কি হ'ল, কি ক'লে তেওঁ? সি বোলে ৰাতিপুৱাই হেমন্ত বৰবৰাৰ ঘৰ ওলাইছেগৈ। আৰু তাতো মামা, মই জানো খুব ৰাতিপুৱাই আনক ডিষ্টাৰ্ব কৰাটো ভাল কথা নহয়। আমাক কৈছোঁ, আমাক কৈছোঁ, তই তেখেতক ক্ষমা খোজাটো উচিত। আৰে আফটাৰ অল তেখেত এজন বয়সস্থ মানুহ। ইউ আৰ ৰাইট মামা, মই তেখেতক ক্ষমা খোজাটো উচিত হ'ব।
কারণ এতিয়া হেমন্ত বৰবৰা এজন বয়সীয়াল মানুহ। এতিয়া মানে? ইয়েস, এতিয়া। এতিয়াতো তেওঁ এজন বয়সস্থ মানুহ, কিন্তু যেতিয়া প্ৰথম দেখিছিলোঁ তেওঁৰ বয়সটো 30-32 মানিতো আছিল। যিবোৰ কথা মই নিজে জানো সেইবোৰ কথা মই কিয় আন কাৰোবাৰ পৰা শুনিবলৈ যাম? তই জান কি জান? তই তই যে সেই পিতাম্বৰণে কোনোবা এটা বিচাৰি ফুৰিছ, নীলৰ কথা কৈছ, হেমন্ত বৰবৰাৰ ৱাল ক্লকটো তহঁতৰ বুলি কৈছ, সেইবোৰ কথা? আরে সেইবোৰ কথা কোনে বিশ্বাস কৰিব? ৰণ, জানো জানো, মই কোনেও বিশ্বাস নকৰে। ইয়াকো জানো যে তহঁতে ভাবিবলৈ লৈছ মই মানসিক ৰোগত আক্ৰান্ত হৈছোঁ।